নমস্কাৰ, খাৱনীৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলে ভালে কুশলে আছে। আজিৰ খানাত কি আছে কওঁ দিয়ক। পনীৰ আলু দি ৰান্ধিছো, পনীৰৰ আঞ্জা এখন। মটৰ বিলাহী আলু দি বনাইছো। এই কল ভাজা, এই তিতা কঁকাল পিঁয়াজ শুকান জ্বলাই দি ভাজি লৈছো। এই কলডিলা ভাজা, আজি এইটো ৰসমলাই লৈছো দিয়ক। এইখিনিয়ে খানাৰ যোগাৰ, গতিকে বৰ বেছি দেৰি নকৰাকৈ আৰম্ভ কৰি দিওঁ দিয়ক। ইতা মই খাম, আপোনালোকে চাব। পনীৰৰ পৰাই আৰম্ভ কৰো দিয়ক। কাঁচা কল মটৰ খাওঁ ৰ'ব।
পনির, এটা রসমলাই খাম। বরহড বেদনাও দিছি,
ধুনীয়া লাগিল খাই। হৈ গেল দিয়ক খাওঁ, খাই বঢ়িয়া লাগিল। এই তিতা আকৰাল মোৰ এনেও প্ৰিয়, গতিকে মোৰ খাই বিৰাট ভাল লাগছে। যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি জানাব আৰু কেনেহেন ভিডিঅ' চাব আপোনালোকে। এইটোৱে আছিল দিয়ক আজিৰ ভিডিঅ'। অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ' আৰু নতুন খাদ্যৰ সৈতে। তেতিয়ালৈকে নমস্কাৰ।